মিস মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক ভালে আছে এতিয়া গৈ আছোঁ আইতাহঁতৰ ঘৰলৈ আইতাহঁতৰ ঘৰ আজি ভাত খাবলৈ মাতিছে আচলতে ঈদ বুলি ক'লে এনেকৈ আইতাহঁতৰ ঘৰ মাহঁতৰ ঘৰ ভাত খাবলৈ মাতি গৈ আছোঁ মাহঁত আহি আছে আচলতে মা ভৰিত দুখ পালে যে ভণ্টিৰ লগত আহিব ভণ্টিয়ে মোক নিবহি বাৰু এই একদম ওচৰতে সেইকাৰণে অকণ আগবাঢ়ি আহিছোঁ বেছি দেৰি হৈ যাবগৈ কাৰণ ভাত খোৱাৰ সময় হৈ গৈছে আৰু এইটো এটা কুৰ্তা নেদেখিবই আপোনালোকে এইটো এটা কুৰ্তা লৈছিলোঁ মই ঈদ বুলিয়ে লগ পাম চাই থাকিব ভিডিঅ'টো আহিয়ে ভাত খাইছোঁ আৰু এয়া আয়োজন চলিছে এতিয়া খাবলৈ লৈছোঁ অলপ অলপমান দেখুৱাইছোঁ আপোনাৰ মাহীহঁত এয়া মাহী ছোৱালীজনী আৰু এইফালে আছে মাহঁত মাহঁতে খাই আছে আইতাই দি আছে আৰু এজনী মাহী ছোৱালী মাহীৰ হাতৰ যে ঠুকা ইমান ধুনীয়া লাগিছে চাওকচোন একদম ধুনীয়াকৈ লগাইছে হৈ গ'লগৈ ইমানেই জ্বলা মানে মই বিজলকীয়া খাই দিলোঁ মোৰ এতিয়া জ্বলা লাগিছে মই মামীহঁতৰ ঘৰত আহিছোঁ আইতাহঁতৰ ঘৰত খাইছোঁ মামীহঁতৰ ঘৰত আহিছোঁ মামী ছোৱালীজনীক কৈছোঁ মিঠৈ অকণ উলিয়াই গৈছোঁ তাই কৈছে কি অ' মা মিঠাই মিঠৈ খালে খীণাই নেকি কৈছোঁ অঁ খীণাই তাই এতিয়া বোলে মিঠাই দুগুণে খাব দেচোন দে মিঠৈ মিঠৈ যে মিঠৈ মিঠৈ খালে কি হ'ব এতিয়া খীণাই খীণাই অঁ দে জ্বলা খাব পাৰোঁ কিন্তু মই কি কৰিলোঁ বিজলকীয়া দুক মানে বিজলকীয়া আচাৰটো লৈ পেলাই মই পূৰা গোন্ধতে খাই দিলোঁ মানে মই ভাত খোৱা সময়ত মানে খাবলৈ নাপালোঁ মানে মাহঁতৰ ওচৰত আছিলে ওপৰত আছিলে তাৰপিছত আমিতো তলত বহি খাইছোঁ খাই তাৰপিছতহে পালোঁ মই খাই ভাত মানে আমি নাছিলে শেষ হৈ গ'ল তাৰপিছত খাই দিলোঁ যে একদম জ্বলাটো পূৰা বেয়াকৈ মাৰি দিলে তাতে অকণমান চুফাৰীও খাই দিলোঁ তামোলৰ লগত জ্বলামুখত চুফাৰী খাইটো আৰু জ্বলা লাগে তেতিয়া তই কি দুগুণে খাবি দে অকণমান দে মোক মিঠৈ তই দুগুণে খাবি দে বহুত খীণাই অঁ সেইটো হয় দুগুণে খাবি দে আজিপা দুগুণে খাবি বোলো দুবাৰ তিনিবাৰ খাবি ভাল বেল বনাইছোঁ তাইক যাওঁ এতিয়া আইতাহঁতৰ ঘৰত আইতাহঁতৰ ঘৰত পূৰা হাউচফুল ব'লক চাব দেখুৱাম এইখন হৈছে এখন অসমীয়া চিনেমা আৰু এয়া চাওকচোন চবেই বহি চাই আছে আপোনালোকে ক'ব দেই এইখন কি চিনেমা এতিয়া ঘৰলৈ উভতি আহিছোঁ এইখন মই সৰুতে পঢ়া স্কুলখন আচলতে মই বেক ছাইডটোহে দেখুৱাবলৈ পাৰিলোঁ কাৰণ মই পাহৰি গ'লোঁগৈ দেখুৱাবলৈ পিছতহে মনত পৰিছে অঁ দেখুৱাই দিওঁ বুলি ভাবিলোঁ আৰু এতিয়া যিখিনি দেখুৱাম চাওকচোন কিমান ধুনীয়া ওপৰে নীলা নীলা তলসী উজীয়া সলাই ল'লোঁ চাওক ঘামিৰ অৱস্থানে ইমানেই ইয়াত গৰম পৰিছে ৰ'দটো চাওক মই বেক কেমেৰা দি দেখুৱাইছোঁ চবেই ছাতি লৈ লৈহে অহা যোৱা কৰিব লগা হৈছে আৰু ইমানেই গৰম একদম সেইকাৰণে কাপোৰযোৰ সলাই ল'লোঁ অলপ জিৰণি লওঁ তাৰপিছত আপোনালোকক লগ পাম ৰ'দটোও কমি লওক তাৰপিছত লগ পাম চাই থাকিব ভিডিঅ'টো শেষলৈকে নোৱাৰিলোঁ আৰু গৰমত অকণমান নেমু চৰবতৰ প্ৰয়োজন হ'ল বিশ্বাস কৰক ইমানেই বেছি গৰম তাতে আমাৰ ঘৰটোত বহুত বেছিয়ে গৰম হয় আপোনালোকৰ ফালে কেনেকুৱা জনাবচোন মোক কমেণ্ট কৰি মই গাটো ধুই আহিলোঁ ইয়াত ইমানেই বেছি গৰম পৰিছে মই শুবও নোৱাৰিলোঁ সেইকাৰণে গা ধুই পেলাই ভাবিছোঁ আপোনালোকৰ লগত অকণ কথা পাতোঁ আৰু এটা গেম খেলোঁ বুলি আচলতে এই গেমটো মই এইকাৰণেই খেলিব লৈছোঁ কাৰণ মই যোৱাটো ঈদৰ ব্লগত মই এটা গেম ৰাখিছিলোঁ সেই গেমটো ৰখাৰ কাৰণেই হওক বা ঈদৰ ব্লগটোত মোক বহুত বেছি মৰম দিয়াৰ বাবে মই চিৰকৃতজ্ঞ আপোনালোকৰ ওচৰত বহুত বহুত ধন্যবাদ আৰু সেইকাৰণে ভাবিছোঁ আজি এটা গেম ৰাখিছিলোঁতে ৰাতিলৈ মাহীহঁতে ভাত খাবলৈ মাতিছে আমাক সেইকাৰণেতো ৰেচিপি চেচিপি আপোনালোকৰ লগত দেখুৱাবই নোৱাৰিম কিন্তু ব্লগটো মই যদিও দুপৰীয়াৰ পৰা আৰম্ভ কৰিছিলোঁ কিন্তু অকণমান হৈছে মাত্ৰ চাৰি মিনিটৰ ব্লগখিনি মই কেনেকৈ দিওঁ সেইকাৰণে ভাবিছোঁ এটা চেলেঞ্জ ৰাখোঁ আৰু তাইৰ লগতে ৰাখিছোঁ ভণ্টিৰ লগত আজি যিটো গেম খেলিবলৈ লৈছোঁ সেইটো হৈছে হুইস্পাৰ চেলেঞ্জ মই মোৰ চেনেলত আগতেও এবাৰ খেলিছিলোঁ যেতিয়া মই একদম নতুন আছিলোঁ কিন্তু এতিয়া ভাবিছোঁ আকৌ খেলোঁ হুইস্পাৰ চেলেঞ্জ খেলিবৰ কাৰণে এডাল হেডফোন লৈছোঁ এডাল হেডফোন বহুত বেছি চাউণ্ড থকা হেডফোন হয় আৰু ভণ্টিৰ ফোনটোতে মই গান লগাম এই গানত হেডফোন থাকিব আৰু মই লাহে লাহেকৈ কথা ক'ম তাই মোৰ লিপছকেইটাৰ মানে এনেকৈ উঠকেইটাৰ মানে লক্ষ্য কৰি পেলাই তাইৰ শব্দটো কি কৈছে গম মানে ক'ব লাগিব কাৰণ তাই শুনাও নাপায় যিহেতু তাইৰ মোবাইলত গান লগোৱাই থাকে সেইকাৰণে প্ৰথমতে ময়ে ক'ম এইখিনিতে এটা কথা কওঁ এই উৰ্ণাখন হৈছে ঈদত লোৱা কাৰণ মই ঈদত লোৱা বস্তুখিনি দেখুৱা নাই বাবে আপোনালোকক জনাই দিছোঁ বম বম দেখি দেখি বম বম কথা কওঁ
আলু আগো ক ভালকে ক মানে লিপস কিটা উচ্চারণ করতে ক মই বেছি চুইছো নেকি হ্যাঁ সুই দাদা সুইট হার্ট তাই ঠিক আছে মুঠতে তাইটো প্রথম লব মানে পুরা সাউন্ড হয়েছে ঠিক আছে এতিয়া মই কম বুম ডিকি ডিকি বুম বুম তুমি গান লগাইছে ক মই কিন্তু নিচিঞৰো নিচিঞৰিলে শুনিলে গম পাই যাব তই মুখেৰে কিবা এটা কৈছ কি কৈছ কি মানে অকল লাহেকৈ কবি দেই অকল লাহেকৈ কবি ঐ একো লাহে লাহে কৰোঁ শুনাও নাপাব কথা চুই দিছো পুতনি কবিয়ে দেখোন ফুলনি মানে মাখিছা মাখিছা মানে ফুলনি এটা জিকিলে কেইটা কৰিবি মই কেইটা কাঢ়িলো তই এটা নাই কৰা হা এটা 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 পাৰিলো এটাহে পাৰি দিছোঁ এটা পুতনি কৈছোঁ ফুলনি মানে মাখিছা দুটা নহয় বিদ্যালয় বিদ্যালয়ত পঢ়ুৱা বিদ্যালয়ত পাৰি পঢ়ুৱা বিদ্যালয়ত পাল মাটিত পঢ়ুৱা ফ্ৰিজত পানী ভৰোৱা হৈছে কেইটা পাৰিলো দুটা পাৰিলো কেইটা সুধিছিলি তিনিটা সুধিম তিনিটা তিনিটা সুধিবি আৰু এটা সুধিম এইবাৰ কম কালতলীয়া চৰত গাল ফালিম এইটো ধেমালিকে কমাব দেই আপোনালোকে বেয়া নাপাব ইমান এটা দুটা তিনিটা চাৰিটা কৈছে মই বুজি পোৱা নাই মানে মই বুজিও পোৱা নাই শুনিলে তই শুনিলি তই যদি এইটো ক'ব পাৰিলি গম পালি তই এইটো ফেক খেলি কিয় অ এইকেইটা মানে তাই এইকেইটা মানে শুনিছিলে এইটো নাজানো মোলৈ চা
মুখলে চা কান্তলিয়া সর পারিম কান্তলিয়া সর টাক মারিম কান্তলিয়া সর টাক মারি কান্তলিয়া সর টুক মারিম না টাক মারিম নে আকৌ মই কৈছো আকৌ কৈছো কান্তলিয়া সর গাল ফালিম তিনিটা খেলি মহিলা তিনিটা মোৰ পাল তিনিটাই পাৰিলে বম দি কিনে গেল হ্যাঁ ৰ নাক কি ফুটাই ক আরে ফুটাই চুটাই কোয়া নাই কি কইছে কি তা কেই দে তাক এৰি দে অসমীয়া কৈছ অসমীয়া কৈছ তাড়াতাড়ি কি নাৰা ন ন ভালকে কোৱা নাই এ তাই চাবি যে তই যে ৰেছ চাবি নাৰ নাগালেণ্ড বাপৰে এটা গান শেষ হ'ল তেতিয়া পাৰিছে দে দে জলদি কৰ জলদি কৰ লগাইছে তেতিয়াই পাৰিছে কি বা বদনাম কৰিছে না দেখিছে ইমান কি ইমান মুখখন ভাঙিছো কি কথা কৈছো তোলৈ ফোন আহিছে দেউতা ফোন দুটা বাকি ৰৈ গৈছিলে যোৱাকালি আচলতে নৱৰত্ন পাউডাৰ ইমানেই গৰম পৰিছে যাৰ কাৰণে তাই নৱৰত্ন পাউডাৰ একদম ভালকৈ মাৰি লৈছে গা ধুই আহি মোৰ দুটা বাকী ৰৈছে জলদি জলদি খেলি লওঁ পাউডাৰ ন লাষ্টৰটো দুটা শব্দ আকৌ প্ৰথমতে কৈছোঁ পাউডাৰ ন নৱৰত্ন পাউডাৰ হেল্ল' পাইছো
কৰিছো আপোনালোকৰ এই চেলেঞ্জটো ভাল লাগিল লগতে ব্লগটো যদি ভাল লাগে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ যিটো বেল আইকন আছে সেইটো হিট কৰি দিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ লগত এইখিনিতে আৰু এটা প্ৰশ্ন সুধিবলগীয়া আছে এনেকুৱা চেলেঞ্জবোৰ আপোনালোকক কেনেকুৱা লাগিছে জনাব কাৰণ যদি ভাল লাগে তেতিয়াহ'লে মই সপ্তাহত এটা ব্লগৰ মাজত এনেকৈ ৰাখি দিম এটা বা দুটা আপোনালোকে যদি ভাল লাগে তেতিয়াহে কৰিম বাৰু যদি বেয়া লাগে তেতিয়াহ'লে নকৰোঁ লগ পাম পুনৰ এক নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে ভালে থাকক আৰু সুস্থ থাকক বাই বাই 3, 4 আৰু 5 তাৰিখে যিসকলৰ জন্মদিন আছিল তেওঁলোক সকলোলৈকে জন্মদিনৰ বহুত বহুত শুভকামনা থাকিল আৰু আগুৱাই যাওক তাৰে আশা কৰিলোঁ।